আপোনাৰ ডাকঘৰৰ একাউণ্ট বা পোষ্ট অফিচৰ একাউণ্ট আছে নেকি, তেন্তে আপুনি প্ৰতি মাহে লাভ কৰিব 20,000 টকা। আৰু ইয়াৰ লগতে বহুতকেইটা আঁচনি ঘোষণা কৰিছে, মই সবিস্তাৰে জনাই আছোঁ, আপুনি এটা গোটেই চাই থাকক। ইয়াতে প্ৰথমটো খবৰত কোৱা আছে যে জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনি SCSS ডাকঘৰ উদ্যোগ আৰম্ভ কৰা এক আঁচনি, যাৰ অধীনত সময়মতে ইয়াক বিনিয়োগ কৰিব পাৰিব। এই ধনে ভৱিষ্যতে আপোনাক সহযোগ কৰি তুলিব। জ্যেষ্ঠ নাগৰিকৰ সঞ্চয় আঁচনি কি, ইয়াতে উল্লেখ কৰা আছে যে এই আঁচনিৰ বাবে আপুনি যদি আবেদন কৰে তেন্তে আপোনাৰ কিছুমান চৰ্ত লাগিব, আৰু সেই চৰ্ত হিচাপত যদি আপুনি আবেদন কৰে তেন্তে আপোনাৰ একাউণ্টত সোমাই পৰিব প্ৰতি মাহতে 20,000 টকা। আৰু এই আবেদন কৰিবলৈ চৰ্তসমূহ কি কি আপুনি চাই লওক। এতিয়া কোৱা আছে SCSSৰ সুবিধা লাভ কৰিবলৈ কেইটামান চৰ্ত আৰোপ কৰা হৈছে। ইয়াত প্ৰথম চৰ্ত হ'ল নাগৰিকৰ বয়স 60 বছৰৰ ওপৰত হ'ব লাগিব। ইয়াৰ উপৰি যিসকল লোকে স্বেচ্ছামূলক অৱসৰ VRS লৈছে, কৰ্তব্যৰ অৱস্থাত মৃত্যু হোৱা ৰাজ্য কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীৰ পত্নীয়ে SCSSৰ সুবিধা লাভ কৰিব পাৰিব। প্ৰতিমাহে কিমান টকা পাব চাওক। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই আঁচনিৰ বাবে যিসকলে বিনিয়োগ কৰিব তেওঁলোকে টকা উভতাই পোৱা যাবনে নাই, সেইটো কৈছে যে তেওঁলোকে যেতিয়া এই বিনিয়োগ কৰিব তেওঁলোকৰ নাগৰিক সঞ্চয় আঁচনিৰ অধীনত 30,00,000 টকা জমা কৰিব, তেতিয়া প্ৰতি বছৰে প্ৰায় 2,46,000 টকাৰ সুত পোৱা যায়। যদি আমি মাহেকীয়াকৈ চাওঁ তেন্তে এই ধনৰাশি হ'ব 20,500 টকা। একাউণ্ট খুলিবলৈ আপুনি এখন ফৰ্ম ফিল আপ কৰিব লাগিব, যিটো KYC নথি পত্ৰ কৰিব আপুনি পাৰিব, আৰু KYC নিচিনাই আপুনি কিন্তু এখন ফৰ্ম আপুনি দাখিল কৰিব লাগিব, আৰু ঠিকনা প্ৰমাণ পত্ৰ আপুনি দিব লাগিব। হয়, পৰৱৰ্তী খবৰ হৈছে ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকৰ বাবে ভাল খবৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে। সকলো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। নতুনকৈ 20,00,000 পৰিয়ালক দিয়া হ'ব ৰেচন কাৰ্ড। হয়, 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া। 15 ছেপ্টেম্বৰ আহিবলৈ কেইদিনমান বাকী আছে। জিলাভিত্তিত বিতৰণ কৰা হ'ব এইসমূহ ৰেচন কাৰ্ড। ৰেচন কাৰ্ডৰ আবেদন কৰিবৰ বাবে বাধ্যতামূলক আপোনাৰ আধাৰ কাৰ্ড। আবেদনৰ সময়ত সংলগ্ন কৰিব লাগিব আধাৰ কাৰ্ড। প্ৰমাণপত্ৰ পূৰণৰ সময়ত আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আদি গাঁঠি দিব লাগিব আপুনি ফৰ্মখনৰ সৈতে। সকলো নথি পত্ৰ জমা কৰি আবেদন কৰাৰ পিছতহে আপুনি লাভ কৰিব ৰেচন কাৰ্ড। হয়, ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকৰ বাবে ভাল খবৰ দিলে। পৰৱৰ্তী খবৰ, স্মাৰ্ট মিটাৰৰ গ্ৰাহকৰ বাবে আহি গ'ল ডাঙৰ খবৰ। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে প্ৰকাশ কৰিলে 3টাকৈ নম্বৰ। এতিয়াই আপোনাৰ মোবাইলত ছেভ কৰি লওক নম্বৰ কেইটা। মই জনাই আছোঁ, বিদ্যুতৰ বিল বেছি আহিলে দিব পাৰিব অভিযোগ নম্বৰ কেইটাত। 3টাকৈ ফোন নম্বৰ মুকলি কৰিছে বিদ্যুৎ বিভাগে। ফোন নম্বৰকেইটা হৈছে 1 নম্বৰ 1912 1912, দ্বিতীয়টো হৈছে 7575 999666, তৃতীয় 8876100100। এই নম্বৰত ফোন কৰি দিব পাৰিব অভিযোগ। হয়, আপুনি এতিয়াই ছেভ কৰি ৰাখক, 1 মিনিটতে সমস্যা সমাধান কৰাৰ আশ্বাস দিছে। পৰৱৰ্তী খবৰ, অৰুণোদয় আঁচনিক লৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ ঘোষণা। অৰুণোদয় 3.0 সন্দৰ্ভত পৰ্যালোচনা বৈঠকত মিলিত হ'ল মুখ্যমন্ত্ৰী। নতুনকৈ প্ৰতি সমষ্টিতে 10,000 মহিলাক দিয়া হ'ব অৰুণোদয় আঁচনি। 12,60,000 নতুন হিতাধিকাৰীক দিয়া হ'ব অৰুণোদয় আঁচনি। ইয়াক অৰুণোদয় 3.0 নামেৰে জনাজাত হ'ব। প্ৰতিটো অঞ্চলৰ প্ৰতিটো বয়সৰ মহিলাক সামৰি ল'ব এই আঁচনিয়ে। যোগ্য হিতাধিকাৰী চিনাক্ত কৰিবলৈ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে ব্যৱস্থা। অৰুণোদয় 3.0ৰ বাবে নতুনকৈ কৰিব লাগিব আবেদন। অৰুণোদয় 3.0ৰ বাবে প্ৰক্ৰিয়া 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব, অৰ্থাৎ 1 ফেব্ৰুৱাৰীত এই যি টকা লাভ কৰিব হিতাধিকাৰীসকলে। ৰেচন কাৰ্ড থকা পৰিয়ালেহে লাভ কৰিব অৰুণোদয় আঁচনি। ৰেচন কাৰ্ডৰ আধাৰ লিংক হৈ থাকিব লাগিব। হয়, আধাৰ লিংক নহ'লে কিন্তু নাপাব অৰুণোদয় আঁচনিৰ টকা। যদি আপুনি আবেদন কৰিব বিচাৰিছে তেন্তে কেনেকৈ আবেদন কৰিব লাগিব মই পৰৱৰ্তী ভিডিঅ' লৈ আহিছোঁ। সেয়েহে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক আৰু পেজটো ফ'ল' কৰি ৰাখি দিয়ক। আজিলৈ ইমানে, ধন্যবাদ।